ভিডিও লৈ আছে আজি বি লোকেশন জানিব নিমিতে তে লোকেশন না জানা খানিমতে আজি দি আছে আমি ভাল পৰা লব গাড়ী গাড়ী চলাই নি লৈলে ঠিক না জানা হৈ যায় এইটো নিউ জালুকি ই ব্লক হ'ব নিউ জালুকি ই ব্লক হ'ব এতে বাস স্টপ থাকিব বাস স্টপ খুৰি পৰা বনাই নি থাকিব এতে এতে নিউ জালুকি ই ব্লক লিখি নি থাকিব সবি ভাল পৰা নিউ জালুকি ই ব্লক ৱেলকাম লিখি নি থাকিব এতে বাস স্টপ খুৰি পৰা বনাই নি থাকিব এইটো বোলে হ'লে জালুকি টাউন আছে জালুকি টাউন আৰু ফালে হ'ব মই লগা নতুন জীৱন প্ৰেহম যোৱা ৰাস্তা এইফালে হ'ব এইফালে হ'লে ডিমাপুৰ ৰাস্তা আছে দেই এইটো গ্ৰীণ হাউচ থকাটো ডিমাপুৰ ৰাস্তা আছে এনেকুৱা হৈ এনেই এইফালে গুচি যাব এইফালে গুচি যাব এইফালে হ'লে জালুকি টাউন আছে তাতে গেছ এজেঞ্চি থাকিব এনেকুৱা হয়নে এফালে যাই যাব ওপৰ ফালে কাঁচা ৰাস্তা ফলে কাঁচা ৰাস্তা যাইলেতো মইলা প্ৰেহম পাই যাব মইলা প্ৰেহম পাই যাব ওপৰ ফালে যাব কেলে মানুহখন লোকেশ্যন আগে মই জালুকি টাউনে থাকে তাতেহে বিচাৰিবলৈ যায় থাকে এইটোৰ পৰা ৰাস্তা ঠিক নাজানি কিনি কোনোবাতে ঘূৰি কিনি যাই যায় এইটোৰ পৰা আমি লগা প্ৰেহম ৰাস্তা এফালে আৰু জানিব নিমিতে মই ভিডিঅ' লৈ দি আছে মানুহখন সদায় লোকেশ্যনটো হালি থাকিবি কোৱাৰ কাৰণে আমি আৰু আজি বি হালি দি আছে চব এইটো জনাই দি আছে থেংক ইউ।